যেতিয়া নর্থ ইষ্টৰ সমূহ দৰ্শকলৈ বহাগ বিহুৰ ওলগ জনাইছো আৰু আজি পহিলা বহাগ ফাট বিহুৰ আজি দ্বিতীয়টো দিন মানুহ বিহু আৰু বৰ্তমান সময়ত এই মানুহ বিহুৰ দিনা আউনী ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰৰ পৰিৱেশ দেখুৱাইছো। ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰত আজিৰ দিনটোত পৰম্পৰাগতভাৱে 371 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি এনেদৰে বোকা বিহু খেলা হয় আৰু ভূমি লেপন কৰি আচলতে সমগ্ৰ বছৰটোৰ বাবে চৰ্মৰোগৰ পৰা ৰক্ষা পাব পাৰি, সমগ্ৰ বছৰটোৰ বাবে বিভিন্ন ৰোগৰ পৰা ৰক্ষা পাব পাৰি, তাৰ লগতে সমন্বয় যি একতা যি ঐতিহ্য যি সম্প্ৰীতি ইয়াৰ আচলতে সমগ্ৰ বৈষ্ণৱসকলৰ মাজত অটুট থাকে আৰু বৰ্তমান সময়ত এয়া আউনীআটী সত্ৰৰ পৰিৱেশ, আউনীআটী সত্ৰৰ প্ৰত্যেকজন ভকত বৈষ্ণৱ ওলাই আহিছে, জ্যেষ্ঠজনৰ পৰা কনিষ্ঠজনলৈকে সকলো ওলাই আহিছে আৰু এয়া হৈছে ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰৰ পৰিৱেশ আৰু পুৱাৰ ভাগৰ এনেদৰে ভূমি লেপন কৰি দেহত ভূমি লেপন কৰি ইজনে সিজনক ভূমি লেপন কৰি চাৰি হাতীৰ প্ৰত্যেকখন বহাৰ পৰা এনেদৰে বৈষ্ণৱসকল ওলাই আহি এই বোকা বিহুৰ আনন্দ উপভোগ কৰে আৰু বৰ্তমান সময়ত এই পৰিৱেশ দেখুৱাইছোঁ ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰৰ বিভিন্ন বহাৰ ভকত বৈষ্ণৱসকল ওলাই আহি ইয়াত বোকা বিহু খেলিছেহি, জ্যেষ্ঠজনৰ পৰা কনিষ্ঠজনলৈকে এনেদৰে বোকা বিহুৰ আনন্দ উপভোগ কৰিছে আৰু এই দিনজোৰা বিভিন্ন কাৰ্যসূচী আছে সত্ৰীয়া সংস্কৃতিৰ যিসমূহ কাৰ্যসূচীৰ লগতে পুৱাৰ ভাগৰ পৰা এনেদৰে বোকা বিহুৰ আনন্দ উপভোগ কৰিছে। ইয়াৰ পাছতে সত্ৰাধিকাৰজনক সেৱা জনাব আৰু প্ৰত্যেকখন জ্যেষ্ঠজনলৈকে প্ৰত্যেক যি বহাৰ ব্যক্তিজনক ব্যক্তিসকলক ভকত বৈষ্ণৱসকলক উলিয়াই আনি তেওঁলোকে ইয়াত বোকা বিহু খেলে আৰু আমি মন্তব্য ল'ম, পৰিৱেশ দেখুৱাম, পৰম্পৰা ৰক্ষা কৰি এনেদৰে প্ৰত্যেক বছৰে বোকা বিহু খেলা হয়, সম্প্ৰীতি অটুট থাকে, ইয়াৰ লগতে স্বৰ্মৰোগৰ পৰা ৰক্ষা কৰা হয়। ধন্যবাদ। আমাৰ সত্ৰৰ ফালৰ পৰা, আমাৰ যুৱক আমাৰ বোকা খেলৰ সকলো ফালৰ পৰাই আপোনালোকৰ নিউজ 18 চেনেলৰ সকলো বিষয়ববীয়াসকলক, কৰ্মকৰ্তাসকলক আমি ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ চেনেলৰ জৰিয়তে অসমবাসী সকলোকে আমি ৰঙালী বিহুৰ ওলগ যাচিছোঁ। আমাৰ আজি অতি আনন্দৰ দিন। আমি মানে প্ৰতি বছৰে সত্ৰ প্ৰতিষ্ঠা কালৰ পৰা এনেকৈ বোকা খেল খেলি আহিছে মানুহৰ বিহুৰ দিনা। মানুহৰ বিহুৰ দিনা আমি সকলো একত্ৰিত হৈ আমাৰ সত্ৰ বাহিৰতো কিছুমান সংযোগ কৰ্মৰ জৰিয়তে বাহিৰত থাকে, সেইসকলো আহি পেলাই একত্ৰিত হৈ আমাৰ একতাৰ এনাজৰি আমি এই খেল আমি খেলা হয় আৰু এই বন্ধুত্বৰ বান্ধোন আমি এনেকৈ জীয়াই ৰাখিছোঁ। আমি আগলৈকে জীয়াই থাকিম আৰু এই বোকা খেল নেখেলে আমি আধৰুৱা যেন লাগে, সেইকাৰণে আমি সকলোৱে আহি পেলাই এই বোকা খেলত অংশগ্ৰহণ কৰোঁ। প্ৰত্যেকখন বহাৰ জ্যেষ্ঠ কনিষ্ঠ সকলো ওলাই আহে, জ্যেষ্ঠ আমাৰ যি বৃদ্ধসকল ওলাই নাহে। আগত আমি সৰুকালতে আমি দেখিছিলোঁ বৃদ্ধসকলেও খেলিছিলে, আমাৰ প্ৰভুস্বৰসকলেও খেলিছিলে, কিন্তু এতিয়া পৰম্পৰাগতভাৱে তেখেতসকলে নেখেলে, কিন্তু ডেকা আমাৰ যুৱ বা শিশুসকলে সকলো একত্ৰিত হৈ খেলে। দিনটোৰ কাৰ্যসূচী কি কি থাকে? আমাৰ বোকা খেলৰ পিছত আমি সকলোৱে গা পা ধুই নামঘৰলৈ যাওঁ, নাম ল'ম, নামৰ পিছতে আমাৰ জ্যেষ্ঠসকলক সেৱা সৎকাৰ কৰা হয়, আমি সন্মানেৰে আমি তেওঁলোকে তেখেতসকলক সেৱা সৎকাৰ কৰা হয় আৰু গুৰুসকলক সেৱা সৎকাৰ কৰা হয়, আমাৰ মহাপ্ৰভু গোবিন্দ মহাপ্ৰভুক সেৱা সৎকাৰ কৰা হয়। আৰু নিশ্চিতভাৱে এনেদৰে প্ৰত্যেকখন বহাৰ স্থানত বোকা বিহুৰ আউনীআটী সত্ৰৰ ভকত বৈষ্ণৱসকলে এই স্থানত বৰ্তমান সময়ত বোকা বিহুৰ আনন্দ উপভোগ কৰিছে আৰু পৰিৱেশ দেখুৱাইছোঁ। ঐতিহ্যমণ্ডিত আউনীআটী সত্ৰৰ এনেদৰেই প্ৰত্যেক বছৰে 371 বছৰীয়া পৰম্পৰা ৰক্ষা কৰি বোকা বিহু খেলি অহা হৈছে আৰু বৰ্তমান সময়তো এই পুৱাৰ ভাগত আউনীআটী সত্ৰৰ যি ভকত বৈষ্ণৱসকলে সম্প্ৰীতি ৰক্ষাৰ বাবে, বছৰটোৰ বাবে, স্বৰ্মৰোগৰ পৰা ৰক্ষা পাবৰ বাবে এনেদৰে বোকা বিহু আনন্দ উপভোগ কৰিছে।